Otiata Kobor are breaking news a murtot. The Brugor Bishop with the Regging Kando Jorito of Jugot Arutinisa truck, Bohiskar, Kora Hose, Rongasia here dug, Etia 18 is a truck, Marksit of Poribo, Certificate of Poribo, Proman Potrohom, Hoy to Rongasia here dug Poribo, Kami Hobby, Jonabolis Takorim, Ekando to Jihoto Etio, DU Kandor, Regging Kandor, Tagging Etia Locasolia, Arutinigorak, Namot Etia, Dug Porise. Kamal Krishna Kakote, Citrobon Borua, or Pobon Gogo Korahose, Hotiako, Bishop with Dollar Pra, Bohiskar, Kamal Krishna Kakote, Tini Bosor Babe, Bohiskar Korahose, Dehor Hokolu, Bishop with Dollar, Tini Bosor Babe, Nikito, Kamal Krishna, Gorit Bivagor Satra Kamal Krishna Kakote, Citrobon Borua, Pobon Gogo, Ebosor Babe, Dibruk or Bishop with Dollar Pra Korahose, Bohiskar, Computer Bivagor Satra, Citrobon Borua, Hikabivagor, Biedor Satra, Pobon Gogo, Bishop with Dollar Prohahon Bivagor, Gotrahondor for Dakil Kurse, An Econ Protivedon. আনহাতে কমলেশ্বর সুতিয়া কৃষ্ণ কবল কাকতি আৰু গার্লব দেকাক নিখা আৰক্ষ্যা আটক কৰিছে যদিও সুধাপুছাৰ অন্তত যাবলৈ দিয়া বুলি জানিব পৰা গৈছে ডিইউ ৰেগিং কাণ্ডৰ ঘটনা এতিয়াও দিঘলিয়া হৈ গৈয়ে আছে আনন্দ শর্মাই যিসকলৰ নাম লৈয়ে আছে সেই সকলক এতিয়াও বহিষ্কাৰ কৰি গৈয়ে আছে বিশ্ববিদ্যালয়ৰ খেহতি আৰু কি কি খবৰ আছে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম ৰিখেশ্বৰ বৰুৱা আমাৰ সৈতে সংযুক্ত হৈ আৰু অধিক জনাব বিষয়টো সন্দৰ্ভত ৰিখেশ্বৰ আমাৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত ৰিখেশ্বৰ কৰ পৰা আপুনি উপস্থিত আছে কোত খেহতি কি কি আপডেটছ প্ৰথমতে জানি লম বিষয়টো সংক্ৰান্তত হয় মই প্ৰথমে কওঁ বিচাৰো মই বৰ্তমান উপস্থিত আছো ডিব্ৰুগড় সদৰ থানাৰ সন্মুখত আৰু এই থানাতে ৰাহুল ছেত্ৰীক ৰখা হৈছে যি ডিইউ কাণ্ডৰ যি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ মূল অভিযুক্ত বুলি অভিহিত কৰা হৈছে আৰু বৰ্তমান এই আৰক্ষী জিম্মাত আছে আৰু ৰাহুল ছেত্ৰীক আজি আৰক্ষী জিম্মা হে খবৰ অৰ্থাৎ পুনৰ আদালতলৈ লৈ যোৱা হ'ব ইয়াৰ পিছত আসল প্ৰকৃততে আকৌ জিম্মাত বিচাৰণে আৰক্ষী আসল কেনে ধৰণে ব্যৱস্থা গ্ৰহণ হেয়া লক্ষণীয় হ'ব বা আদালতে কি ৰায় দিয়ে হেয়া লক্ষণীয় হ'ব কিন্তু আন এক বিষয় হৈছে যি তদন্ত অভিযান আৰক্ষীৰ তীব্ৰতৰভাৱে চলিছে আৰু সমান্তৰালকৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰাও তদন্ত চলাই থকা হৈছে আৰু যোৱাকালিৰ দিনটোত দেখা গ'ল বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা বিশ্ববিদ্যালয় প্ৰশাসনৰ ফালৰ পৰা তিনিগৰাকীক বহিষ্কাৰ কৰা হৈছে ইয়াৰে এগৰাকীক তিনি বছৰৰ বাবে কমল কৃষ্ণ কাকতি আন দুগৰাকীক চিত্ৰকমল বৰুৱা আৰু পৱন গগৈক এটা বছৰৰ বাবে শিক্ষাদান কৰিব নোৱাৰিব ভাৰতবৰ্ষৰ কি যিকোনো বিশ্ববিদ্যালয়তে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আনহাতে কমলেশ্বৰ চুতীয়া কমল কৃষ্ণ কাকতি আৰু গার্লব ডেকাক আটক কৰি সুধাপোছাৰ অন্তত যাবলৈ দিয়া হৈছে আটক কৰা হৈছে 41 CRPC ধাৰাৰ অধীনত আৰু তাৰপিছত যাবলৈ দিয়া হৈছে পুনৰ হয়তো মাতিব পাৰে অৰ্থাৎ তেখেতসকল এই কাণ্ডৰ লগত জড়িত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে প্ৰমাণ হৈছে আৰু নাম ভাঙোৰ পৰিছে খাই পৰিছে আন বহুজন লোকৰ যিহেতু এইকেইজন লোকে ভাষ্য প্ৰদান কৰিছে যে কোনটো মানে আৰম্ভত লোৱা হৈছে ৰিখেশ্বৰ আনন্দ শর্মাই কৈ আছে আৰু এইসকলৰ ওপৰত তদন্ত চলি আছে আৰু কোনোবা কোনোবা হয়তো এতিয়া তেওঁলোকে তদন্তৰ আওতালৈ আনি কাৰোবাক বহিষ্কাৰ কৰিছে কাৰোবাক যাবলৈ দিছে এইসমূহ আনন্দ শর্মাই কৈ আছে নে সূত্ৰপাত কৰ পৰা ঘটিছে কাৰ কথাত চলি আছে এবাৰ হয় নিশ্চয়কৈ এটা কথা মই প্ৰথমে কৈছিলোঁ যে যি মূল অভিযুক্ত বুলি অভিহিত ৰাহুল ছেত্ৰী এতিয়াও আৰক্ষীৰ জিম্মাত আজি আদালতে পুনৰ আজি 5 দিন উকলিব সময়সীমা অৰ্থাৎ 5 দিন আৰক্ষীৰ জিম্মাত লোৱা হৈছিলে আৰু দিনে নিশাই তদন্ত চলাইছে দণ্ডাধীশ পৰ্যায়ৰ তদন্ত আছে আৰক্ষীৰ তদন্ত আছে আৰু নিতৌ ন ন তথ্য পোহৰলৈ আহিছে আৰু তদন্ত বাঢ়ি গৈছে যিমানেই সিমানে ন যি বহু লোকক সোধাপোছা কৰিছে থানালৈ লৈ অনা হৈছে আৰু ন ন তথ্য আহিছে এই ক'ব পাৰি যে এই সূত্ৰপাতবোৰ হৈছে এই যে এজন এজন লোক আটক কৰিছে এই যি ৰাহুল ছেত্ৰীৰ যি সাক্ষ্য ৰাহুল ছেত্ৰীৰ যি ভাষ্যৰ পিছতে এনেধৰণে তৎপৰতা গ্ৰহণ কৰিছে আৰু নিশ্চয়কৈ ক'ব পাৰি যে আন বহু লোক আৰু আন কেইবাজনো লোক আৰক্ষীৰ জালত অথবা বিশ্ববিদ্যালয় যি তদন্ত সমিতি আছে যিহেতু বিশ্ববিদ্যালয়ে দুটা পৰ্যায়ৰ তদন্ত চলাইছে এটা হৈছে এণ্টি ৰেগিং পদ্ধতিৰে আনটো হৈছে বিশ্ববিদ্যালয় যি উচ্চস্তৰীয় যি কমিটি গঠন কৰি দিয়া হৈছে বিশ্ববিদ্যালয় সংঘটিত ৰেগিঙৰ বিৰুদ্ধে এই দুয়োখন সমিতিয়ে তদন্ত চলাই আছে গতিকে সকলোবোৰ তথ্য ফাদিল হৈ পৰিব আৰু আন এটা কথা ক'বলৈ গ'লে যি বিশ্ববিদ্যালয় যি অৰ্থাৎ ৰিখেশ্বৰ বৰুৱা কথাটো এনেকুৱা হৈছে এতিয়া ৰাহুল ছেত্ৰীৰ জিম্মাত আছে ৰাহুল ছেত্ৰীক প্ৰশ্ন সোধাপোছা কৰি থকা হৈছে ৰাহুল ছেত্ৰীক আৰক্ষীয়ে প্ৰশ্ন কৰাৰ পাছত আৰক্ষীয়ে কৈছে নেকি বিশ্ববিদ্যালয় পৰ্যায়ত বা বিশ্ববিদ্যালয় কৰ্তৃপক্ষ এইসকলক বহিষ্কাৰ কৰক এইসকলক অমুক কৰক কাৰণ ঘটনাটো কেনেকৈ হৈছে ৰাহুল ছেত্ৰীক সোধাপোছা কৰি থকা হৈছে তাৰ অন্তৰালত যাৰ যাৰ নাম লৈছে বহুতক বহিষ্কাৰ কৰাৰ কথা আপুনি ইতিমধ্যে জনাইছে কাৰোবাক সোধাপোছা কৰাৰ কথা কৈছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ সৈতে আৰক্ষী আকৌ কথা পাতিছে তাৰপাছত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ব্যৱস্থা লৈছে তেনেকুৱা ঘটনাটো
নহয় তেনেকুৱা নহয় বিশ্ববিদ্যালয় কর্তৃপক্ষৰ ফালৰ পৰা নিজাববে এটা তদন্ত হৈছে সেই তদন্ত অনুসৰি ছাত্রসকলক জেনে ধৰণে বিশ্ববিদ্যালয়ৰ নীতি নিয়ম অনুসৰি যেটো শাস্তি দিবলগিয়া হয় সর্বোচ্চ শাস্তি প্রদান কৰিছে চাৰি বছৰ কৈ কোনো বিশ্ববিদ্যালয়ত পঢ়িব নোৱাৰা তেনেকুৱা ব্যৱস্থা ৰায় প্ৰদান কৰিছে সেইবোৰ বিশ্ববিদ্যালয়ৰ নীতি নিয়ম অনুসৰি কিন্তু তাত কোনো আৰক্ষীৰ কোনো হস্তক্ষেপ নাই কিন্তু সেইটো নিজাববীয়াকৈ এখন তদন্ত কমিটিও গঠন কৰিছে বিশ্ববিদ্যালয়ত এখন এণ্টিগিং সমিতি আছে সেই সমিতি তদন্তৰ সমান্তৰালকৈ এখন তদন্ত সমিতি গঠন কৰিছে সেই তদন্ত সমিতিও এনেধৰণৰ বহু বিষয় আলোচনা কৰি ৰায় প্ৰদান কৰিছে আৰু সমান্তৰালকৈ যিহেতু এই যে ৰেগিং কাণ্ডটো আৰক্ষীৰ ওচৰত গোচৰ হৈছে আৰু গোচৰ হোৱাৰ পিছত দণ্ডাধিক পৰ্যায়ৰ তদন্ত হৈছে গতিকে আৰক্ষীৰ যি তদন্ত সেই তদন্ত অনুসৰি যি ধাৰা লগাব লাগে অথবা যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইতিমধ্যে কেইবাজনো লোকক ইতিমধ্যে সাতজন লোকক আৰু যোৱাকালি যিহেতু দুজন লোক এৰি দিছে সোধাপোছাৰ অন্তত 41 CRPC অধীনত আৰু এই গোটেই তিনিজনকো এই যিকেইজন এৰি দিছে এইকেইজনকো যদি গ্ৰেপ্তাৰ কৰিছে বুলি ধৰা হয় তেতিয়াহ'লে 10জনকৈ লোক এই মুহূৰ্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান ইয়াৰে সাতজন লোক আছে মুঠতে এতিয়া কিমানমান হৈছেগৈ এই পৰিসংখ্যা 18 আছিল বহিষ্কাৰ কৰা তাৰপাছত নতুনকৈ আকৌ 3 হোৱা আপুনি 7 কথা ক'লে মুঠতে কিমান হৈছেগৈ এতিয়ালৈকে যিসকলক বহিষ্কাৰ কৰা হ'ল একেখন হোষ্টেলৰে হ'ব নিশ্চয়কৈ হয় হয় প্ৰথমে ক'ব লাগিব যে 18 লোক প্ৰথমতে বহিষ্কাৰ কৰিছে বিশ্ববিদ্যালয় এবছৰৰ বাবে অথবা সাময়িকভাৱে বহিষ্কাৰ কৰিছিলে কোনো তাৰ নিৰ্দিষ্ট কথা উল্লেখ নাছিলে কেতিয়াৰ পৰা কি ব্যৱস্থা কেতিয়া পাঠদান কৰিব নোৱাৰিব বা শিক্ষা গ্ৰহণ কৰিব নোৱাৰিব কিন্তু এণ্টি ৰেগিং সমিতিৰ যি তদন্ত সেই তদন্ত পোহৰলৈ অহাৰ পিছত কাৰোবাক এবছৰৰ বাবে কাৰোবাক 3 বাবে কাৰোবাক 4 এনেধৰণে বহিষ্কাৰ কৰিছে কিন্তু এই তালিকাখন বৃদ্ধি হৈছে আচলতে যিসকল লোকে ইয়াৰ ভাষ্য প্ৰদান কৰিছে অৰ্থাৎ জেৰাত ওলাই পৰিছে বহু তথ্য তাৰপিছত তালিকা বৃদ্ধি হৈ গৈ আছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষ আৰু যি 7 কথা কৈছে সেই 7 আচলতে আৰক্ষীৰ জিম্মাত অৰ্থাৎ আৰক্ষীয়ে এৰেষ্ট কৰিছে তাৰ ইয়াৰে এৰেষ্ট কৰা 6 হৈছে বৰ্তমান জেলৰ কাৰাবাস খাটি আছে ইয়াৰে 1 কিন্তু জেলৰ সদৰ থানাত বৰ্তমান আৰক্ষী জিম্মাত আছে আৰু 5 যিহেতু আৰক্ষী সদৰ থানাৰ পৰা গোটেইখিনি কথা স্পষ্টকৈ কৈছে আপুনি গোটেইখিনি কথা বুজাই কৈছে ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত ৰকেশ্বৰ বৰুৱা আপোনাক পৰৱৰ্তী সময়ত আকৌ সংযুক্ত হৈ অধিক জানিম।